সুপ্রভাত বন্ধু বান্ধবীসকল, আশা কৰোঁ আপোনালোকে নিশ্চয় ভালে আছে। আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোলৈ। ফ্ৰেণ্ডসকল, আপোনালোকে হয়তো সকলোৱে ইতিমধ্যে জানিব পাৰিছে যে অহা 21 ছেপ্টেম্বৰৰ পৰা ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহ খুলিব, কিন্তু ইয়াৰ মাজতে কিন্তু ছাত্ৰ ছাত্ৰী আৰু শিক্ষকসকলৰ বাবে কিন্তু চৰকাৰৰ তৰফৰ পৰা, ৰাজ্য চৰকাৰৰ তৰফৰ পৰা 150টাকৈ বিশেষ নীতি নিয়ম নতুনকৈ জাৰি কৰিছে। সেইসমূহ জনাটো আপোনালোকৰ বাবে অত্যন্ত প্ৰয়োজন, আৰু আপোনালোকে যদি এইকেইটা নাজানে তেনেহ'লে কিন্তু আপোনালোকে ডাঙৰ বিপদতো পৰিব পাৰে। গতিকে ছাত্ৰ ছাত্ৰীৰ লগতে শিক্ষক বা শিক্ষয়িত্ৰীসকলৰ বাবে কি নতুন নতুন নিয়মসমূহ জাৰি কৰিলে ৰাজ্য চৰকাৰৰ পৰা, সেইকেইটা জানোৱা হওক। ইয়াতে চাওক, বিদ্যালয় খোলাৰ বাবে 150টা নীতি নিয়ম জাৰি কৰিছে, আৰু নীতি নিয়মসমূহ কি কি এটা এটাকৈ মই আপোনালোকক জনাইছোঁ। অহা 21 ছেপ্টেম্বৰৰ পৰা ৰাজ্যত খুলিব শিক্ষানুষ্ঠান। ইয়াৰ বাবে বৃহস্পতিবাৰে বিশেষ গাইডলাইন জাৰি কৰে ৰাজ্য চৰকাৰে। যোৱাকালি গাইডলাইনটো জাৰি কৰিছে, বিদ্যালয়লৈ যোৱাৰ সময়ত মানিব লাগিব 150টা বিশেষ নীতি নিয়ম। নীতি নিয়মৰ নিৰ্ধাৰণ কৰিছে ৰাজ্য চৰকাৰে। 21 ছেপ্টেম্বৰৰ পৰা 15 দিনলৈ এই নতুন নিয়ম প্ৰযোজ্য হ'ব, অৰ্থাৎ 21 ছেপ্টেম্বৰৰ পৰা 15 দিনলৈ আপোনালোকে এই নতুন নিয়মসমূহ মানি চলিব লাগিব। ইয়াতে চাওক, প্ৰথম যিটো সেইটো হ'ল 50% শিক্ষকৰ উপস্থিতিৰে চলিব পাঠদান, অৰ্থাৎ 50% শিক্ষক আহিব পাৰিব স্কুলত। তাৰপিছত চাওক, মঙলবাৰ, বৃহস্পতিবাৰ আৰু শনিবাৰ দশম আৰু দ্বাদশ শ্ৰেণীৰ, আৰু সোমবাৰ, বুধবাৰ, শুক্ৰবাৰে নৱম আৰু একাদশ শ্ৰেণীৰ পাঠদান হ'ব। তাৰপিছত চাওক, শ্ৰেণীক দুটা ভাগত ভাগ কৰি পাঠদান ব্যৱস্থা কৰিব লাগিব। পুৱা 9 বজাৰ পৰা 12 বজালৈকে এটা গোটৰ পাঠদান, আৰু 1 বজাৰ পৰা 4 বজালৈ আনটো গোটৰ পাঠদান, অৰ্থাৎ দুটাকৈ ভাগ কৰিব। প্ৰথমটো 9 বজাৰ পৰা 12 বজালৈ পাঠদান কৰিব, আৰু দ্বিতীয়টো হ'ল এটাৰ পৰা সন্ধিয়া 4টা বজালৈকে পাঠদান কৰিব। তাৰপিছত ইয়াতে চাওক, ছাত্ৰ ছাত্ৰীয় অভিভাৱকৰ পৰা লিখিত অনুমতি পত্ৰ ল'ব আনিব লাগিব। মানে ছাত্ৰ ছাত্ৰীয়ে যে যিজন ছাত্ৰীয়ে বা ছাত্ৰই স্কুলত যাব, সেইজন কিন্তু অভিভাৱকৰ পৰা লিখিতভাৱে পাৰ্মিশ্যন ল'ব লাগিব, তাৰপিছতহে স্কুলত যাব পাৰিব। ইয়াতে চাওক, হৃদৰোগ, কিডনী, মধুমেহ, কৰ্কট ৰোগ আক্ৰান্ত শিক্ষক বিদ্যালয়লৈ আহিব নালাগে। এনেকুৱা ৰোগীসকল যিসকল শিক্ষক আছে, সেইসকল কিন্তু স্কুলত আহিব নালাগে। প্ৰধান শিক্ষক স্বাস্থ্য বিভাগৰ লগত যোগাযোগ ৰাখিব লাগিব। শিক্ষকৰ লগতে ছাত্ৰ ছাত্ৰীয়েও সামাজিক দূৰত্ব মানিব লাগিব। সকলোৰে মাজত 6 ফুট ব্যৱধান থাকিব লাগিব। ইয়াৰ বাবে ফ্ল'ৰ মেপ কৰিব লাগিব। তাৰপিছত ইয়াতে চাওক, সকলোৱে মাস্ক পৰিধান কৰিবই লাগিব, সঘনাই হাত ধুব লাগিব। তাৰপিছত যিকোনো ঠাইত কাঁহ মৰা, থু পেলোৱা, হাঁচি মৰা, নিষেধাজ্ঞা, ৰুমাল ব্যৱহাৰ কৰিব লাগিব। আৰোগ্য সেতু এপ ব্যৱহাৰ কৰা পৰামৰ্শ, অনলাইন পাঠদান অগ্ৰাধিকাৰ দিবলৈ কোৱা হৈছে। তাৰপিছতে চাওক, যিহেতু 21 তাৰিখৰ পৰা বিদ্যালয় খুলিব, গতিকে তাৰ পূৰ্বে বিদ্যালয়সমূহ বহুখিনিও নীতি নিয়ম মানিব লাগিব। ইয়াতে চাওক, 21 তাৰিখৰ আগতে কিন্তু বিদ্যালয়ৰ শিক্ষকসকলে বা বিদ্যালয়সমূহত এইসমূহ কৰিব লাগিব। কণ্টেইনমেণ্ট জ'নৰ বিদ্যালয় খুলিব নোৱাৰিব। তাৰপিছত কণ্টেইনমেণ্ট জ'নৰ কোনো বিদ্যাৰ্থী বা শিক্ষক বিদ্যালয় আহিব নোৱাৰিব। বিদ্যালয় চৌহদ পুথিভঁৰাল চেনিটাইজাৰ কৰিব লাগিব। বিদ্যালয়সমূহ বিদ্যালয় কণ্টেইনমেণ্ট জ'ন হিচাপে ব্যৱহাৰ কৰা হৈছে, সেইসমূহ বিদ্যালয় বিশেষভাৱে পৰিষ্কাৰ কৰিব লাগোঁতে চেনিটাইজ কৰিব লাগিব। বতৰৰ ওপৰত নিৰ্ভৰ কৰি বিদ্যালয় শ্ৰেণীকোঠাৰ বাহিৰৰ ঠাই ব্যৱহাৰ কৰিব পাৰিব, অৰ্থাৎ খেলপথাৰ, গছৰ তলত আদিত ঠাইত। আৰু ইয়াতে আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হ'ল যে ক্লাছৰুমত নহয়, আপোনালোকে বাহিৰা ঠাইত, অৰ্থাৎ গছৰ তলত বা খেলপথাৰতে কিন্তু আপোনালোকে ক্লাছ অৰ্থাৎ পাঠদান কৰিব পাৰিব। ইয়াৰ পাছত চাওক, কোনো ধৰণৰ প্ৰাৰ্থনা, সভা, ইভেণ্ট অনুষ্ঠিত কৰিব নোৱাৰিব, আৰু প্ৰাৰ্থনা যিটো কৰা হয় সেইটো কৰিব নোৱাৰিব। বিদ্যালয়সমূহে পৰ্যাপ্ত পৰিমাণৰ ফেচ কভাৰ, চাবোন, চেনিটাইজাৰ মজুত ৰাখিব লাগিব। 5 অক্সিমিটাৰ থাকিব লাগিব। কিদৰে প্ৰৱেশ কৰিব লাগিব সেই বিষয়ে কিন্তু জনোৱা হৈছে, থাকিব লাগিব প্ৰৱেশ আৰু প্ৰস্থানৰ বাবে বেলেগ বেলেগ পথ। প্ৰৱেশ কৰাৰ সময়ত থাম্বনেইল স্ক্ৰীনৰ ব্যৱস্থা কৰিব লাগিব, চেনিটাইজাৰ কৰিব লাগিব। কৰোণাৰ লক্ষণ বিহীন লোকক বিদ্যালয় চৌহদ প্ৰৱেশ কৰিব দিব লাগিব। বিদ্যালয়ৰ ভিতৰত যেন ভিৰ নহয় সেই দিশে বিদ্যালয়ে নিজ নজৰ ৰাখিব লাগিব। যিকোনো লোক বিদ্যালয়ৰ ভিতৰত প্ৰৱেশ কৰিব নোৱাৰিব। পেঞ্চিল, ৰবৰ, বহী, পানী বটল ছাত্ৰ ছাত্ৰীয়ে ইজন সিজনৰ লগত বাক বতৰা কৰিব নোৱাৰিব। বিদ্যালয়ৰ বাছ চলিব, কিন্তু 1/3হে আনিব পাৰিব, অৰ্থাৎ বিদ্যালয়সমূহ যিসমূহ বিদ্যালয়ত বাছ চলে সেইসমূহ কিন্তু ছাত্ৰ ছাত্ৰী 3/1 ভাগে ছাত্ৰ ছাত্ৰী যোৱা অহা কৰিব পাৰিব। তো এনেকুৱাকৈ বিশেষ কিছু নীতি নিয়ম জাৰি কৰিছে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা, আৰু এইকেইটা মানি কিন্তু আপোনালোকে স্কুলসমূহ পাঠদান আৰম্ভ কৰিব পাৰিব, অন্যথা আপোনালোকক চৰকাৰে বিশেষ ব্যৱস্থা ল'ব। চ' ফ্ৰেণ্ডসকল, আশা কৰোঁ আপোনালোকে নিশ্চয় জানিব পাৰিলে, ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষক শিক্ষয়িত্ৰীসকলেও কিন্তু এই বিষয়ে জানিব পাৰে যে কি কি নীতি নিয়ম মানিব লাগিব ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰীসকল। চ' ফ্ৰেণ্ডসকল, আজিলৈ ইমানেই, বাই বাই।